নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু যোৱাকালি আপোনালোকৰ যিটো ৰিটাৰ্ণ এক্সাম হ'বলৈ গৈ আছিলে, DHS আসাম, DME আসাম, DHSFW আসাম আৰু আয়ুষ আসামৰ যিখিনি গ্ৰেড 3 টেকনিকেল আৰু নন টেকনিকেল লগতে গ্ৰেড 4 এক্সাম হোৱাৰ কথা আছিলে 15 মে' তাৰিখে, তাৰ ওপৰত আহিছিলে এখন পষ্টপন নটিচ আহিছিলে এক্সাম পষ্টপন কৰা। আৰু এইখন আপোনালোকৰ ৰিয়েল নে ফেক তাৰ ওপৰত আপোনালোকৰ চিন্তা হৈ আছিলে বা সকলোৰে চিন্তা হৈ আছিলে। তো আজি আহিছে, অফিচিয়েল নটিচ আহি গৈছে আৰু সেইখন আছিলে ৰিয়েলে আছিলে। আৰু আপোনালোকৰ এতিয়া এক্সামখিনি পষ্টপন কৰা হৈছে তথা স্থগিত ৰখা হৈছে আৰু ইয়াত কোনো ধৰণৰ নেক্সট ডেট দিয়া নাই। আৰু যিখন অফিচিয়েল নটিচ আহিছে মই আপোনালোকক দেখাই দিছোঁ। ইয়াতে আহিছিলে আপোনালোকে যোৱাকালি এখন আহিছিলে ৰিটাৰ্ণ এক্সামিনেশ্যন পষ্টপন নটিচ, আৰু আজি অফিচিয়েল ফালৰ পৰা এখন নতুন যিখন নটিচ হয় নটিচখন আপডেট কৰিছে আৰু আপোনালোকৰ এক্সামখিনি পষ্টপন কৰিছে তথা স্থগিত ৰাখিছে। তো এইখন হৈছে অফিচিয়েল নটিচ, এইখন আহিছে আপোনালোকে চাব ৰিটাৰ্ণ এক্সামিনেশ্যন পষ্টপন নটিচ, এইখন আছে ফাইনেল নটিচ। ইয়াৰ পিছত আপোনালোকে 100% কোনো ধৰণৰ টেনশ্যন ল'ব নালাগে। ইয়াৰ জৰিয়তে আপোনালোকৰ যিটো এক্সাম হয়, যিটো এক্সাম হ'বলৈ গৈ আছিলে 15 মে' তাৰিখে, আৰু যাৰ এডমিট কাৰ্ড দিবলগীয়া আছিলে 9 তাৰিখৰ পৰা অৰ্থাৎ 9 মে'ৰ পৰা, আৰু ইয়াতে আপোনালোকৰ সকলোখিনি আপডেট ইয়াতে দিয়া আছে, চাই ল'ব। DME আসাম আৰু ইয়াতে যিটো DHS আসাম, DHSFW আসাম, আয়ুষ আসাম, তো গোটেইকেইটাৰে ইয়াতে দিয়া আছে। আৰু ইয়াতে উল্লেখ কৰা আছে যিটো আপোনালোকৰ নটিচ আহিছিলে এক্সাম হ'ব বুলি 6 মে' তাৰিখে, তাৰে এতিয়া এক্সাম নহয়, গ্ৰেড 3 টেকনিকেল, গ্ৰেড 3 নন টেকনিকেল আৰু গ্ৰেড 4 পষ্ট। ইয়াৰ এক্সামটো হ'বলৈ গৈ আছিলে 15 মে' তাৰিখে, 3টা ছেচিয়নত হোৱাৰ কথা আছিলে। ইয়াৰ ওপৰত অলৰেডি টাইমো আহিছিলে কালি, আৰু সন্ধিয়া ভাগলৈ আপোনালোকৰ এখন নটিচ এখন আহিছিলে, তাৰ জৰিয়তে যিটো এক্সাম হয় এক্সামটো অলৰেডি পষ্টপন কৰিছে। ইয়াতে যিটো 3টা ছেচনৰ এক্সাম হ'বলৈ গৈ আছিলে 15 মে' তাৰিখে, সেইটো জাষ্ট পষ্টপন কৰিছে আনটিল ফাৰ্ডাৰ নটিচ। নটিচখনৰ যোগেদি তেওঁলোকে জাষ্ট এক্সামটো পষ্টপন হ'ল বুলিয়ে উল্লেখ কৰা আছে, কোনো ধৰণৰ ইয়াতে কাৰণ এক্সট্ৰা দেখুওৱা নাই। আৰু ইয়াতে কৈছে যে নেক্সট যেতিয়া আপোনালোকৰ এডমিট কাৰ্ড দিব বা নেক্সট যেতিয়া ৰিটাৰ্ণ এক্সামিনেশ্যন পাতিব, তেওঁলোকে নটিফাই কৰিব, যেতিয়া তেওঁলোকে এক্সামখিনি পাতিব আপোনালোকক জনাব বা আমাক জনাব। আৰু ইয়াতে দিয়া আছে DHS আসাম, DHSFW আসাম, DME আসাম, আয়ুষ আসাম, গতিকে আমি এতিয়া 100% জানিব পাৰিলোঁ যে যিখন অফিচিয়েল এখন নটিচ আহিছে 15 মে' তাৰিখত যিটো এক্সাম, সেইটো 100% আপোনালোকৰ এতিয়া নহয়। ঠিক আছে, তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। নটিচখন আপোনালোকৰ লিংক ডিছক্ৰিপশ্যনত মই দি দিছোঁ, চাই ল'ব। ফ্ৰেণ্ডসকলৰ মাজত বস্তু তথা ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু আমাৰ হোৱাটছএপ গ্ৰুপ আছে, মেল আৰু ফিমেলৰ বেলেগ বেলেগ, আপোনালোকে ডাইৰেক্ট লিংকত এই হোৱাটছএপৰ গ্ৰুপকেইটা জইন হৈ থাকিব, তেতিয়া সকলোখিনি আপডেট যেতিয়াহে আপোনালোকে লগালগ পাই যাব। তেতিয়ালৈ ইমানেই, ধন্যবাদ।